বন্ধ হৈ থকা নাক একেবাৰে খোল খাই যোৱা এটা সহজ উপায়। চৰ্দি লগাৰ ফলত বা বতৰ সলনি হোৱাৰ ফলত আপোনাৰ নাকটো একেবাৰে বন্ধ হৈ আছে আৰু আপুনি নাকেৰে উশাহ ল'ব পৰা নাই, তেনেহ'লে মোৰ লগত এই টেকনিকটো ব্যৱহাৰ কৰক। টেকনিকটো কৰাৰ বাবে আপুনি আপোনাৰ হাতেৰে আপোনাৰ নাকটো বন্ধ কৰি ল'ব, লগতে আপোনাৰ মুখখন বন্ধ ৰাখিব আৰু এই গোটেই প্ৰক্ৰিয়াটোত আপুনি উশাহ নিশাহ নল'ব। আপুনি এনেকৈ নাকটো বন্ধ কৰি ল'ব, তাৰপিছত আপুনি আপোনাৰ মূৰটো এনেকৈ আপ ডাউন মুভমেণ্ট কৰিব। এনেকৈ আপুনি টেকনিকটো 10ৰ পৰা 15 বাৰ পুনৰাবৃত্তি কৰিব আৰু আপুনি দেখিব আপোনাৰ বন্ধ হৈ থকা নাক একেবাৰে খোল খাই গৈছে। আপোনাৰ যদি এই টেকনিকটো ব্যৱহাৰ কৰি নাক খোল খাইছে তেনেহ'লে কমেণ্ট কৰি জনাবচোন। থেংক ইউ।